নমস্কাৰ বন্ধুসকল পুনৰবাৰ কেৰিয়াৰ প্লাছলৈ স্বাগতম জনাইছো লাষ্ট ভিডিঅ'টোত আমি ডাইছৰ কিছুমান কনসেপ্টস পঢ়িছিলো তিনটা কন্ডিশনস পঢ়িছিলো এতিয়া সেই কনসেপ্টস বিলাক ইউজ কৰি আমি কিছুমান এমসিকিউ ডাইছৰ সলভ কৰিম সো আহক সো প্ৰথম কোৱেশ্চনটো আছে এটা ডাইছ দিয়া আছে আৰু আমাৰ তাৰ অপোজিট প্লেনটো ফাইন্ড কৰিব লাগে এতিয়া আমি যদি ইয়াত চাও ডাইছটোত কি দিয়া আছে 3 আছে 5 আছে আৰু 6 আছে যেহেতু ইয়াত এটা সিঙ্গল ডাইস আছে গতিকে আমি প্ৰথমতে চেক কৰিম যে ডাইসটো কেনেকুৱা হয় স্ট্যান্ডার্ড ডাইস হয় নে নন স্ট্যান্ডার্ড ডাইস হয় স্ট্যান্ডার্ড ডাইস সৰ কন্ডিশনস কেনেকৈ চেক কৰে যে প্ৰথমতে চাম যে তাহাঁতৰ এডজাসেন্ট ফেস মানে সাইডৰ যোনবিলাক নাম্বাৰস দেখি আছো দুটা নাম্বাৰৰ সামটো কেনেবাকে 7 আহিছে নেকি সো ইয়াত 5 + 6 কৰিলে আমি 7 পাইছো নেকি নাই পোৱা 3 + 6 কৰিলে আমি 7 পোৱা নাই ঠিক আছে তেনেকৈ 3 + 5 কৰিলে আমি 7 নাই পোৱা মানে সাইডৰ যিকোনো দুখন ফেস লৈ তাহাঁতৰ সামটো যদি কৰো 7 অহা নাই সো তেতিয়াহলে আমি গম পালো যে এটো এটা কেনেকুৱা ডাইস স্ট্যান্ডার্ড ডাইস এটা স্ট্যান্ডার্ড ডাইসৰ অপোজিট ফেসখন কেনেকৈ ফাইন্ড কৰে যে সাম অফ অপোজিট ফেসেস সদায় 7 ৰ সমান হ'ব লাগিব সো তেতিয়া 3 ৰ অপোজিটত কিমান হ'ব 3 ৰ অপোজিটত আহিব 4 তেতিয়া কি হ'ব 3 + 4 কৰিলে আমি 7 পাই যাম গতিকে ইয়াৰ শুদ্ধ আনসাৰটো হ'ল অপচন এ নহয় অপচন বি that is 4 এতিয়া আহো পাছৰ প্ৰশ্নটোত দুটা ডাইস দিয়া আছে আমাক সুধিছে যে অপোজিট প্লেন অফ 3 তিনিৰ অপোজিটত কি আছে সুধিছে এতিয়া আমি এই দুটা ডাইস যেতিয়া আহি গল লগালগ আমি সেই তিনটা কন্ডিশনস পঢ়িছিলো যে যদিহে এটা কমন থাকে যদিহে দুটা কমন থাকে যদিহে একোৱে কমন নাথাকে সো সেই তিনটা কন্ডিশন আমি কোনটো ফলো কৰিছে হেতু আমি বিচাৰিম প্ৰথমতে আমি চাম যে ইয়াত কমন কেটা আছে আমি চাম ইয়াত প্ৰথম ডাইসটো আছে 2 5 3 সেকেন্ড ডাইসটো আছে 5 4 2 সো ইয়াত দেখিলো যে দুইটা ডাইসতে কি আছে 2 টো আছে আৰু 5 টো আছে গতিকে মানে সেকেন্ড কন্ডিশনটো আমাৰ ফুলফিল কৰি আছে যে কি 2 নাম্বাৰস আৰ কমন সো দুটা কমন থাকিলে আমি কি কৰিম ডাইৰেক্টলি সেই কমন গিটা আঁতৰাই দিম কমন গিটা আঁতৰাই দিয়াৰ পাছত যোন দুটা নাম্বাৰ থাকি গল সেই দুইটাৰে কি হ'ব অপোজিট হ'ব মানে 3 ৰ অপোজিটত 4 বা 4 ৰ অপোজিটত 3 সো গতিকে ইয়াৰ আনসাৰটো কোনটো হৈ গল অপচন বি that is 4 এতিয়া হো পাছৰ প্ৰশ্নটো ইয়াত বিচাৰিছে অপোজিট প্লেন অফ 2 দুই অপোজিটত কি আছে সেম একেই কনসেপ্টে ইউজ কৰিম প্ৰথমতে বিচাৰিম যে কমন কেটা আছে আমি চাম যে ইয়াতো 1 আছে আৰু 1 ইয়াত আছে নেকি নাই 5 ইয়াত আছে নেকি আছে সো 5 টো ইয়াতো আছে 5 টো ইয়াতো আছে আৰু বেলেগ কিবা কমন আছে নেকি 3 আছে নেকি ইয়াতো 3 আছে ইয়াতো 3 আছে সো কি কৰিম এই কমন গিটা আঁতৰাই দিম কমন গিটা আঁতৰাই দিয়াৰ লগে লগে কি থাকিলা আমাৰ 1 আৰু 2 গতিকে 1 ৰ অপোজিটত কি আছে 2 বা 2 ৰ অপোজিটত কি আছে 1 গতিকে ইয়াৰ উত্তৰ কোনটো হ'ব অপচন এ that is 1 এতিয়া হ'ব পাছৰ প্ৰশ্নগিটা যদি আকৌ চাও ইয়াতো সুধিছে যে অপোজিট প্লেন অফ 2 আকৌ দুই অপোজিটত কি আছে সুধিছে আকৌ সেম আমি প্ৰথমতে চেক কৰিম যে কমন কেটা আছে সো ইয়াত যদি আমি চাও 3 ইয়াত আছে 3 ফাৰ্ষ্টত আছে সেকেন্ডত নাই 2 টো ফাৰ্ষ্টত আছে সেকেন্ডত নাই 5 টো ফাৰ্ষ্টতো আছে সেকেন্ডতো আছে মানে ইয়াত এটা কমন আছে যদিহে এটা নাম্বাৰ এটা সিম্বল বা এটা এলফাবেট কমন থাকে তেতিয়াহলে কি কৰো আমি এই কমন নাম্বাৰটোৰ পৰা ক্লকৱাইজ ডাইৰেকশন ঘড়ীৰ দিশত আমি এই নাম্বাৰস গিটা লিখিলো প্ৰথমতে কি হ'ব 5 2 3 তেনেকে ইটু ডাইসৰো ক্লকৱাইজ ডাইৰেকশনত আমি সংখ্যা গিটা লিখিলো ইটু তলে 5 6 4 সো টোটাল দেখিলো যে 3 ৰ অপোজিটত কি আছে 4 6 ৰ অপোজিটত কি আছে 2 ঠিক আছে সো আমাক সুধিছিলে কি 2 ৰ অপোজিটত কি আছে সো 2 ৰ অপোজিটত কি আছে 6 অপচন নাম্বাৰ এ that is 6 ইয়াতে মই 5 ৰ অপোজিটটো কি আহে কৈ দিম 5 ৰ অপোজিটত আমি যদি চাও এই বিলাক নাম্বাৰৰ বাহিৰে 5 2 3 6 4 কি সংখ্যাটো থাকি গল ইয়াত 1 থাকি গল গতিকে 5 ৰ অপোজিটত থাকিব 1 এতিয়া হো পাছৰ প্ৰশ্নটো কোৱেশ্চন 5 ইয়াত সুধিছে what is the opposite plane of 6 ৰ অপোজিটত কি আছে সুধিছে আকৌ একে কমন বিচাৰিম কমন যদি চাও ইয়াতো 1 আছে ইয়াতো 1 আছে সো এই 1 ৰ পৰা প্ৰথম ডাইসটো 1 টো লৈ পেলে ক্লকৱাইজ ডাইৰেকশন লিখি যাম 1 3 6 আকৌ দ্বিতীয় ডাইসটো
ক্লকৱাইজ ডাইৰেকশ্যনত 1 ৰ পৰা ইটো তলে লিখি যাম 1 5 2 সো আমি দেখিলো যে কি 6 ৰ অপজিটত কি আহিছে 2 গতিকে অপচন কোনটো হ'ব অপচন নাম্বাৰ A that is 2 এতিয়া আপোনালোকে কমেন্ট কৰি জনাব যে এই 1 ৰ অপজিটত কি আহিব 1 ৰ অপজিটত কি আহিব এতিয়া হো কোৱেশ্চন নাম্বাৰ 6 হ'ল ইয়াতো খুদিছে যে what is which number is opposite of 2 2 অপজিটত কি আছে কিন্তু ইয়াত আমাৰ এতিয়া ডাইস কেটা দিয়া আছে তিনটা ডাইস দিয়া আছে সো এই তিনটা ডাইসত আমি কি কৰিব লাগিব প্ৰথমতে এনেকুৱা দুটা ডাইস সিলেক্ট কৰিব লাগিব যত নেকি কমন নাম্বাৰস আছে সো মই যদি ইয়াত চাও এই প্ৰথম ডাইসটো লৈছো 641 তেনেকে আৰু কোবাত 6 বা 4 নহলে 1 কমন থকা কিবা ডাইস আছে নেকি আমি যদি চাও দেখিম যে সেকেন্ড ডাইসটো 6 টো কমন আছে আৰু 5 ডাইসটো 6 টো কমন আছে সো তেতিয়ালে এই দুটা ডাইস লৈ আমি সলভ কৰো কি কৰিম যেহেতু এটা নাম্বাৰ কমন ক্লকৱাইজ ডাইৰেকশ্যনত লিখিম 641 আকৌ ইটো ডাইসটো ক্লকৱাইজ ডাইৰেকশ্যনত লিখিলে কি হ'ব 635 সো 1 ৰ অপজিটত 5 4 ৰ অপজিটত 3 6 ৰ অপজিটত কি আহিব 6 ৰ অপজিটত কি আহিব এইগিটা নাম্বাৰৰ বাহিৰে কি থাকি গল 2 থাকি গল সো 6 ৰ অপজিটত আহিব কি 2 বা 2 ৰ অপজিটত কি আহিব 6 সো অপচন কোনটো হ'ব অপচন নাম্বাৰ ডি এতিয়া মই যদি প্ৰথম দুটা ডাইস নলৈ এনেকেও কৰিব পাৰো মই যদি চাও ফাৰ্স্ট ডাইসটো আৰু সেকেন্ড ডাইসটো সো ফাৰ্স্ট ডাইসটোত মই দেখিম যে কি আছে 6 আছে সেকেন্ডটোত থাৰ্ড নাম্বাৰটো 6 আছে নেকি নাই ফাৰ্স্টটোত 4 আছে সেকেন্ডটোত 4 আছে ফাৰ্স্টটোত 1 আছে থাৰ্ডটোত 1 আছে সো তেতিয়ালে ইয়াত কি হৈ গল 1 আৰু 4 কমন ইয়াতো 1 আৰু 4 কমন সো দুটা নাম্বাৰ কমন থাকিলে কি কৰো এই দুটা আঁতৰাই দিও বাকি থাকি গল কি 6 আৰু 2 গতিকে 6 ৰ অপজিটত কি আহিব 2 সো সেম আনসাৰ পাইছো অপচন নাম্বাৰ ডি এতিয়া আহো কোৱেশ্চন নাম্বাৰ 6 কোৱেশ্চন নাম্বাৰ 6ত কোৱেশ্চন নাম্বাৰ 7 কোৱেশ্চন নাম্বাৰ 7ত কি আছে সুধিছে যে লেটাৰ্স দিয়া আছে ইয়াত এটা নাম্বাৰস দিয়া নাই লেটাৰ্স দিয়া আছে আগৰ ভিডিওটোত মই কৈছিলো যে সদায় যে নাম্বাৰ থাকিব তেনেকুৱা নহয় কেতিয়াবা লেটাৰো দিব পাৰে কেতিয়াবা নাম্বাৰসও দিব পাৰে কেতিয়াবা সিম্বলসও দিব পাৰে সো ইয়াত এটা লেটাৰ দিয়া আছে তোমাক সুধিছে সি ৰ অপজিটত কি আছে সেম কোৱেশ্চন নাম্বাৰ 6 টো যেনেকৈ কৰিছিলো 7 টো তেনেকৈ কৰিম আমি যিকোনো দুটা ডাইস লম সেই দুটা ডাইসত কিবা কমন আছে নেকি চাম মই যদি ফাৰ্স্ট টো আৰু সেকেন্ড টো লম ফাৰ্স্ট টো আৰু সেকেন্ড টো ললে মই দেখিম যে A2 to C আছে A2 to C আছে সো তেতিয়ালে কমন টুৰ পৰা মই ক্লকৱাইজ ডাইৰেকশ্যনত লিখিম C D E তেনেকে ইটো ডাইসৰ কমন টুৰ পৰা ক্লকৱাইজ ডাইৰেকশ্যনত প্ৰথমতে লিখা ডাইসটোৰ লেটাৰ্স বিলাকৰ তলে লিখি যাম C B A সো এটা কথা গম পালো যে E ৰ অপজিটত কি আহিব A B ৰ অপজিটত আহিব B তেতিয়া C ৰ অপজিটত কি আহিব সো C ৰ অপজিটত আমি যদি চাও A লেটাৰ্স বিলাক কি থাকি গলে লেটাৰ্স বিলাকৰ মাজত আমি যদি চাও লেটাৰ্স কি আছে A B C D E আৰু F সো গুটেখিনিটো আহিছে F নাই গতিকে C ৰ অপজিটত আহি যাব F C ৰ অপজিটত আহিব কি F সো অপচন কোনটো হ'ব অপচন নাম্বাৰ B that is F আমি এতিয়া প্ৰথম দুটা ডাইস নলৈ আমি কি কৰিব পাৰো ফাৰ্স্ট ডাইসটো আৰু সেকেন্ড ডাইসটো লৈ চাব পাৰো যদি ফাৰ্স্ট ডাইসটো আৰু সেকেন্ড ডাইসটো লম আমি চাম যে ইয়াতো B আছে ইয়াতো B আছে সো B যেহেতু এটা কমন গতিকে ক্লকৱাইজ ডাইৰেকশ্যনত লিখিম ক্লকৱাইজ ডাইৰেকশ্যনত লিখিলে কি হ'ব B A C আৰু ইটো কেনেকৈ হ'ব B E F সো ইয়াতো আপোনালোকে সেম দেখিলে যে C ৰ অপজিটত কি আহিছে F এ আহিছে সেম আনসাৰ যে C ৰ অপজিটত কি আহিব F that is অপচন নাম্বাৰ B F আশা কৰো আপোনালোকে কোৱেশ্চনছ খিনি কেনেকৈ সলভ কৰিব লাগে বুজি পাইছে নেক্সট ভিডিওটোত আমি ডাইসৰ আৰু কিছুমান কনসেপ্ট আছে ৰেক্টেংগুলাৰ ডাইস ওপেন ডাইস এইখিনি কনসেপ্ট বুজি তাৰ ওপৰত কিছুমান এমসিকিউজ সলভ কৰিম আশা কৰো আপোনালোকৰ ভিডিওটো ভাল লাগিল লাইক কৰি দিব শেয়াৰ কৰি দিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি দিব ধন্যবাদ